ভাৰতৰ চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত এইবাৰ জাপানৰ চন্দ্ৰ মিছন জাপানে উৎক্ষেপণ কৰিছে মুন স্নাইপাৰ স্লিম জাপানৰ এই চন্দ্ৰ মিছন এটা লুনাৰ লেণ্ডাৰ অৰ্থাৎ এই লেণ্ডাৰ জাপানে অৱতৰণ কৰিবলৈ চেষ্টা কৰিব চন্দ্ৰপৃষ্ঠত আৰু যদি সফল হয় জাপান তেনেহলে জাপান হৈ পৰিব বিশ্বৰ পঞ্চমখন দেশ যিয়ে চন্দ্ৰপৃষ্ঠত সফলভাৱে নিজৰ যান বা নিজৰ লেণ্ডাৰ অৱতৰণ কৰিব বৃহস্পতিবাৰে পুৱা দক্ষিণ জাপানৰ তানেগা সীমা লঞ্চ ছাইটৰ পৰা জাপানে উৎক্ষেপণ কৰিছে এই মুন স্নাইপাৰ নিজৰ H2A ৰকেটৰ দ্বাৰা আৰু জানেনে মুন স্নাইপাৰ কিয় নাম দিয়া হৈছে জাপানৰ এই লুনাৰ লেণ্ডাৰখনক কাৰণটো হৈছে যে জাপানে আচলতে অভিযানৰ জৰিয়তে মূল টাৰ্গেটটোৱে কৰিছে যে পিন পইণ্ট লেণ্ডিং যাতে জাপানে কৰিব পাৰে অৰ্থাৎ য'ত সুবিধা হয় তাত লেণ্ডিং কৰাৰ এটা প্ৰচেষ্টাৰ পৰিৱৰ্তে য'ত বিচাৰে তাতেই লেণ্ডিং যাতে কৰিব পৰা যায় তাৰ বাবে এই মিছন চলাইছে জাপানে মিছনৰ অন্যতম লক্ষ্য হৈছে এইটো এই লুনাৰ লেণ্ডাৰখনৰ নাম হৈছে স্লিম স্লিম মানে স্মাৰ্ট লেণ্ডাৰ ফৰ ইনভেষ্টিগেটিং মুন জাপানৰ H2A ৰকেটে ইতিমধ্যে কঢ়িয়াই লৈ গৈছে মহাকাশলৈকে এই স্লিম বা স্মাৰ্ট লেণ্ডাৰ ফৰ ইনভেষ্টিগেটিং মুন সময় লাগিব প্ৰায় 4ৰ পৰা হয়তো ছমাহ আৰু সকলো যদি ঠিকে থাকে তেনেহলে এই 4ৰ পৰা ছমাহৰ অন্তত জাপানৰ এই লেণ্ডাৰখনে গৈ অহাটো বছৰৰ 2024ৰ ফেব্ৰুৱাৰী মানত সম্ভৱতঃ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব আৰু যদি সফল হয় তেনেহলে জাপান হৈ পৰিব পঞ্চমখন দেশ যিয়ে সফলভাৱে চন্দ্ৰত অৱতৰণ কৰিবলৈ সক্ষম হ'ব কিন্তু জানেনে জাপানৰ যি স্পেচ এজেঞ্চি জাপান এৰস্পেচ এক্সপ্ল'ৰেশ্যন এজেঞ্চি জাক্সা এই জাক্সা এই যি মুন মিছন আৰম্ভ কৰিছে ইয়াৰ পূৰ্বে তেওঁলোকে কেইবাবাৰো অৱশ্যে দুবাৰমান তেওঁলোকে বিফল হ'বলগীয়া হৈছিলে তেওঁলোকে চন্দ্ৰলৈ অভিযান চলায়ো সফল হ'ব পৰা নাছিলে আৰু পাৰ্টিকুলাৰলি এই মিছনটো বিশেষকৈ জাপানৰ এই মুন স্নাইপাৰ এই মুন স্নাইপাৰো তেওঁলোকে তিনিবাৰকৈ উৎক্ষেপণৰ চেষ্টা কৰিও তেওঁলোকে বাতিল কৰিবলগীয়া হৈছিল সেই কাৰ্যসূচী আৰু সেই তিনিবাৰ বাতিল হোৱাৰ পিছত এই মিছন অৱশেষত বৃহস্পতিবাৰে জাপানে বা জাক্সাই উৎক্ষেপণ কৰিলে জাপানৰ যি H2A ৰকেট এই ৰকেটটো নিৰ্মাণ কৰিছে জাপানৰ মিটচুবিচি হেভি ইণ্ডাষ্ট্ৰিজে 2001 চনৰ পৰা ইয়াৰ ছাকচেছ ৰেটৰ কথা ক'বলৈ গ'লে প্ৰায় 98% ছাকচেছ ৰেট আৰু ইতিমধ্যে এই ৰকেটটোৱে কেৱল জাপানৰ এই লেণ্ডাৰ কঢ়িয়াই নিয়াই নহয় লগতে কঢ়িয়াই লৈ গৈছে আন এক ছেটেলাইটো এক্স-ৰে ইমেজিং এণ্ড স্পেক্ট্ৰস্কপি মিছন ছেটেলাইট নাছা জাপানৰ স্পেচ এজেঞ্চি জাক্সা আৰু লগতে ইউৰোপীয়ান স্পেচ এজেঞ্চিয়ে যুটীয়াকৈ ডেভেলপ কৰা এই যি ছেটেলাইট সেই ছেটেলাইটটো এই লঞ্চৰ সৈতে বা এই ৰকেটখনে একেলগে লুনাৰ লেণ্ডাৰটোৰ সৈতে কঢ়িয়াই লৈ গৈছে যি বৃহস্পতিবাৰে পুৱাই উৎক্ষেপণ কৰা হৈছে জাপানৰ পৰা এই ছেটেলাইটটোৰ জৰিয়তে কিছু নতুন কথা অধ্যয়ন কৰিবলৈ চেষ্টা কৰা হ'ব কিন্তু জানেনে যে জাপানৰ যি মূল যি চন্দ্ৰ অভিযান বা চন্দ্ৰলৈ পঠিওৱা যিখন যান যি লেণ্ডাৰ সেই লেণ্ডাৰটোৰ ওজন কিমান আমাৰ চন্দ্ৰযান তৃতীয়ৰ লেণ্ডাৰৰ যি প্ৰায় 1700 কিলোমান ওজন আছিল তাৰ বিপৰীতে তুলনামূলকভাৱে এই জাপানৰ মুন মিছনৰ স্পেচ ক্ৰাফ্টখন আচলতে সৰু প্ৰায় 200 কিলো ওজনৰ এখন স্পেচ ক্ৰাফ্ট জাপানৰ এই গোটেই মিছনটো $100 মিলিয়ন এটা মিছন জাপানৰ এই লুনাৰ লেণ্ডাৰখনে শ্লিমে স্মাৰ্ট লেণ্ডাৰ ফৰ ইনভেষ্টিগেটিং মুনে য'ত অৱতৰণ কৰিবলৈ বিচাৰিছে সেয়া আমাৰ পৰা অৰ্থাৎ পৃথিৱীৰ পৰা দৃশ্যমান হৈ থকা দিশটোতে য'ত দক্ষিণ মেৰুত চন্দ্ৰৰ অৱতৰণ কৰা প্ৰথমখন দেশ হৈ পৰিল ভাৰত এই জাপানৰ স্পেচ ক্ৰাফ্টখনে কিন্তু আমি দেখি থকা যিটো জোনবাইৰ অংশ বা আমি দেখি থকা জোনবাইৰ ভাগ এটাতে গৈ অৱতৰণ কৰিব এটা লুনাৰ চি আছে মেৰ নেক্টৰিছ বুলি যাক কোৱা হয় সেই লুনাৰ চি বা লুনাৰ সাগৰটোৰ জোনবাইৰ এটা সাগৰৰ কাষতে এই লেণ্ডাৰে অৱতৰণ কৰিবলৈ চেষ্টা কৰিব আৰু লেণ্ডিং কৰাৰ পিছত তেওঁলোকৰ মূল উদ্দেশ্য হৈছে যে যি জোনবাইটোৰ যি বিভিন্ন ধৰণৰ তাত ৰকছ আছে যি মাটি যি ধৰণৰ হয় তাৰ কিছু পৰীক্ষা নিৰীক্ষা বা তাৰ কিছু তথ্য আহৰণ কৰিবলৈ এই লেণ্ডাৰখনে চেষ্টা কৰিব আৰু লগতে উৎপত্তি কেনেকৈ হৈছিল জোনবাইটোৰ ইয়াৰ পৰা কিছু সম্যক এটা জ্ঞান হয়তো আহৰণ কৰিব পৰা যাব বা কিবা নহয় কিবা এটা হয়তো সেই সম্পৰ্কে তথ্য উদ্ঘাটন কৰিবলৈ আমাৰ বিজ্ঞানী মহলে সক্ষম হ'ব কিন্তু যিধৰণে চন্দ্ৰযান তৃতীয়ত এখন লেণ্ডাৰ আছিলে এখন ৰোভাৰ আছিলে ৰোভাৰ প্ৰজ্ঞানে লেণ্ডাৰৰ পৰা ওলাই গৈ বিভিন্ন ধৰণৰ কাম কাজবোৰ কৰিছিল জাপানৰ এই শ্লিমত কিন্তু তেনেকুৱা কোনো ৰোভাৰ নাই
জাপানে ইয়াৰ পূৰ্বে দুবাৰমান যদিওবা মুন মিশন কৰিছিল চন্দ্ৰলৈ অভিযান এটা চলাইছিল কিন্তু সফলতাৰ মুখ জাপানে দেখা নাই এতিয়ালৈকে আৰু যাৰ পৰিপ্ৰেক্ষিতত এই মিশনটো দেখনৰ বাবে দেখনৰ স্পেস এক্সপ্লৰেশ্যন বা মহাকাশ অভিযানৰ ক্ষেত্ৰত খুব এটা গুৰুত্বপূৰ্ণ এটা মিশন হিচাপে বিবেচিত হৈছে আৰু লগতে আন কিছু কথা আচলতে এই মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিম যে যি মুহূৰ্তত প্ৰায় 47 মিনিটৰ পিছত যি ছেপাৰেশ্যন হৈ গ'ল ৰকেটৰ পৰা যি পৃথক হ'ল লেণ্ডাৰ মডিউলটো তাৰ পিছতে আচলতে জাপানে ইতিমধ্যে ছিগনেল লাভ কৰিছে ছিগনেল পাইছে যে সঠিকভাৱে বৰ্তমান আগবাঢ়ি আছে চন্দ্ৰপৃষ্ঠৰ দিশে তেওঁলোকৰ এই শ্লিম বা স্মাৰ্ট লেণ্ডাৰ ফৰ ইনভেষ্টিগেটিং মুনে কিন্তু জানেনে যে জাপানৰ এই যদি মিশনৰ সফলতা হয় বা জাপান যদি চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা পঞ্চমখন দেশ হৈ পৰে ইয়াৰ লগতে আমাৰ ইছৰোৰ সৈতে বা আমাৰ ভাৰতৰ সৈতেও এটা সম্পৰ্ক আছে আৰু সেই সম্পৰ্কটো এনেকুৱা ধৰণৰ যে ভৱিষ্যতে 2025 মানৰ পিছত হয়তো আমি যি যুটীয়াভাৱে আমি হয়তো এটা মুন মিশন এটা চন্দ্ৰ অভিযান হয়তো আমি চলাম আৰু ইয়াক নাম দিয়া হৈছে লুনাৰ পোলাৰ এক্সপ্ল'ৰেশ্যন মিশন লুপেক্স বুলি জাপানৰ H3 ৰকেটৰ জৰিয়তে সম্ভৱতঃ সেই যি লুনাৰ মিশন বা চন্দ্ৰযানখন সেয়া চন্দ্ৰলৈকে লৈ যোৱা হ'ব ইয়াৰ পূৰ্বৰ কিছু বিফলতা তাৰপিছত বেয়া বতৰৰ পৰিপ্ৰেক্ষিতত প্ৰায় তিনিবাৰমান তেওঁলোকে মিশ্যন পষ্টপন কৰিবলগীয়া হ'ল আৰু অৱশেষত বৃহস্পতিবাৰে জাপানে তেওঁলোকৰ এই মুন স্নাইপাৰ উৎক্ষেপণ কৰিবলৈ সক্ষম হৈছে স্নাইপাৰ এইবাবেই কোৱা হৈছে কিয়নো ইতিপূৰ্বে কৈছোৱে যে খুব পিন পইণ্ট টাৰ্গেট একেবাৰে পিন পইণ্ট হিচাপে টাৰ্গেটেড লেণ্ডিং এটাৰ লক্ষ্য এটা লৈছে এই মিশ্যনৰ জৰিয়তে দেশখনে আৰু তাৰ বাবে ইয়াক অন্যতম নাম দিয়া হৈছে মুন স্নাইপাৰ হিচাপে যি নহওক হয়তো আৰু কিছু দীঘলীয়া অপেক্ষা আছে যে 4 মাহৰ পৰা 6 মাহৰ সময় এই দীঘলীয়া সময়খিনিৰ অন্তত আশা কৰা হৈছে যে ফেব্ৰুৱাৰীত এই যানখনে অৱতৰণ কৰিব বা এই লেণ্ডাৰে অৱতৰণ কৰিব চন্দ্ৰৰ পৃষ্ঠত আৰু ইয়াৰে সৈতে জাপানে আৰু কিছু নতুন কথা চন্দ্ৰটোৰ সম্পৰ্কে উদ্ঘাটন কৰিবলৈ সক্ষম হ'ব